নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ বাকী থকা নিযুক্তিসমূহ কেতিয়া দিয়া হ'ব এই সম্পৰ্কে আজি আমি ভিতৰত আলোচনা কৰিম। যিহেতু আজি 14 মে 2022 তাৰিখে অসমৰ এটা আমূল পৰিৱৰ্তন হৈছে বুলি ক'ব পাৰোঁ। প্ৰায় 30,000 নিযুক্তি আজি নিযুক্তি পত্ৰ প্ৰদান কৰা হয় অসমৰ বিভিন্ন বিভাগত। স্বাস্থ্য বিভাগকে প্ৰমুখ্য কৰি গৃহ বিভাগ, শিক্ষা আদিকে ধৰি প্ৰায় 11টা বিভাগত প্ৰায় 30,000, প্ৰায় 23,000, 22,000তকৈ ওপৰৰ অৰ্থাৎ 30,000, প্ৰায় 30,000 আমি ধৰিব পাৰোঁ, 30,000 এপইণ্টমেণ্ট লেটাৰ আজি ডিষ্ট্ৰিবিউট কৰা হয়। আৰু এতিয়া কথা প্ৰশ্ন আহিল যে বাকী থকা স্বাস্থ্য বিভাগৰ এপইণ্টমেণ্টসমূহ কেতিয়া দিয়া হ'ব, অৰ্থাৎ লখিমপুৰ মেডিকেল কলেজকে প্ৰমুখ্য কৰি আৰু অসমত হ'বলগীয়া যি ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ কমন এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, সেই এক্সামিনেশ্যনসমূহৰ যিসমূহ এতিয়ালৈকে পতা নাই, যিহেতু পিছ কাইলৈ অহাকাইলৈ আছিল 15 তাৰিখে, কিন্তু পষ্টপ'ন কৰি দিয়া হ'ল। আৰু এই সকলো নিযুক্তি কেতিয়া দিয়া হ'ব এই সম্পৰ্কে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া মন্তব্য আগবঢ়াইছে। তেওঁ কি মন্তব্য আগবঢ়াইছে সেই সম্পৰ্কে আমি আজি আলোচনা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। স্বাস্থ্য বিভাগত আজি প্ৰায় 6,000 এপইণ্টমেণ্ট ইতিমধ্যে আজি প্ৰদান কৰা হৈছে। আজি 30,000 টোটেল এপইণ্টমেণ্টৰ ভিতৰত আজি স্বাস্থ্য বিভাগৰ এপইণ্টমেণ্টসমূহ অন্তৰ্ভুক্ত হৈ আছিল। তাত প্ৰায় 2,000 স্বাস্থ্য বিভাগৰ এপইণ্টমেণ্ট দিয়া হৈছে। আৰু বাকী থকা এপইণ্টমেণ্ট, অৰ্থাৎ বিশেষকৈ লখিমপুৰ মেডিকেল কলেজৰ যিহেতু পৰীক্ষা ইতিমধ্যে হৈ গৈছে আৰু ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, ডাইৰেক্টৰ অফ ফেমিলি ৱেলফেয়াৰ, তাৰপিছতে DME আৰু আপোনালোকৰ আয়ুষৰ অধীনত যি কমন এক্সাম অনুষ্ঠিত হ'বলগীয়া আছে তাত প্ৰায় 5,000 পোষ্ট আছে। আৰু আপোনালোকৰ কিছু ANM পোষ্টসমূহৰো নিযুক্তি পত্ৰ এতিয়ালৈকে দিয়া নাই। সকলো বাকী থকা নিযুক্তি পত্ৰসমূহ কেতিয়া দিয়া হ'ব এই সম্পৰ্কে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত তেওঁ মন্তব্য আগবঢ়াইছে যে তেওঁ অহা মাহ, অৰ্থাৎ জুন মাহত নহ'লে জুলাই 15 তাৰিখৰ আগত বাকী থকা যি স্বাস্থ্য বিভাগৰ নিযুক্তি প্ৰায় 7,000-8,000 নিযুক্তি তেওঁ প্ৰদান কৰিবলৈ উল্লেখ কৰিছে। সেই সম্পৰ্কত আমি চাব গ'লে প্ৰায় 5,000 ভেকেঞ্চি আছে, যি অনুষ্ঠিত হ'ব ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ। 200 ভেকেঞ্চি, প্ৰায় আমি 200 বা 300 ভেকেঞ্চি ধৰিব পাৰোঁ লখিমপুৰ মেডিকেল কলেজৰ। আৰু ANMৰ কিছু নিযুক্তি বাকী আছে, সেই সকলো নিযুক্তিক ধৰি আৰু পুলিচ বেটেলিয়নৰো কিছু নিযুক্তি অন্তৰ্ভুক্ত হ'ব নিশ্চয়। সেই যদিহে সকলো সম্ভৱপৰ হৈ উঠে তেতিয়াহ'লে সকলোক মিলাই প্ৰায় 8,000 ভেকেঞ্চি জুলাইৰ 15 তাৰিখৰ ভিতৰত প্ৰদান কৰা হ'বলৈ তেওঁ আজি মন্তব্য আগবঢ়াইছে। সেইহেতুকে স্বাস্থ্য বিভাগৰ কাৰণে যিসকলে পৰীক্ষাৰ কাৰণে অপেক্ষা কৰি আছে বা লখিমপুৰ মেডিকেল কলেজৰ, বিশেষকৈ লখিমপুৰ মেডিকেল কলেজৰ ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছে, তেওঁলোকৰ কাৰণে বৰ বিশেষ সময় আৰু নাই। নিশ্চয় অতি সোনকালে তেওঁলোকে ভাল খবৰসমূহ লাভ কৰিব ৰিজাল্টৰ সম্পৰ্কীয় আৰু বাকী ফেজৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। আৰু এই সকলো মিলাই আৰু পৰীক্ষাসমূহ আৰু লগতে যি ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ কমন এক্সাম পষ্টপ'ন কৰি দিয়া হৈছিল, সেই পষ্টপ'নৰ পৰীক্ষা অতি সোনকালে অনুষ্ঠিত হৈ কাৰো ৰিজাল্ট আউট হৈ অহা, অৰ্থাৎ জুলাই 15 তাৰিখৰ আগত সকলো ভেকেঞ্চি আমি মানে সকলোৱে এপইণ্টমেণ্ট লেটাৰ, যিসকলে পাছ কৰে সেইসকলে এপইণ্টমেণ্ট লেটাৰ লাভ কৰিব বুলি আশা ৰাখিলোঁ। চ' তেওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই কথা আজি উল্লেখ কৰিছে। সেইহেতুকে এটা ভাল খবৰ আমাৰ যিসকলে ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছিল বা যিসকলে DSSৰ পৰীক্ষাৰ কাৰণে ৰখি আছে তেওঁলোকৰ কাৰণে ধন্যবাদ। ইয়াকে কৈ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো আপোনালোকে লাইক কৰক আৰু আপোনাৰ বন্ধু বান্ধৱীৰ সা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হয়। ধন্যবাদ। জয় অসম।